ini pabule kulesu, alu alu, konya ini ramla kos kosu aja. Aku sekarang yang আলু ধনিয়ার আঞ্জাখন বনাবৰ কাৰণে মই যিখিনি সামগ্ৰীৰ প্ৰয়োজন হয় সেখিনি জোগা কৰি লৈছো নিমখ হালধি তাৰ পিছত ধনিয়াৰ গুৰি ধনিয়াখিনি মই কুটা ধনিয়া অলপমান ভাজি পেলাই মিক্সিত বটি লৈছো আৰু ৰঙা জলকীয়া গুৰি আৰু অলপমান আদা আৰু কেঁচা জলকীয়া আৰু অলপমান বইল কৰা আলু লৈছো এইখিনি কসমাস এইখিনি ভালকে ধুই পরিষ্কার করে পেলাই লৈছো তার পিছত তাত প্রায় এক চামচ নিমখ এক চামচ হালধি মিলাই লৈছো মিলাই লৈ মাছখিনি ইয়াত নিলো তেল মিঠাতেল লৈছো কেৰাহি গৰম হৈ আছে কেৰাহিত তেল দিলো এতিয়া কেৰাহিৰ তেল ভালদৰে গৰম হ'ল এতিয়া ইয়াত তেলখিনিত মই মাছ এক পিচকে পেলাই দিম এতিয়া মাছখিনি এতিয়া আমাৰ মাছখিনি ভাজা হ'ল ভালদৰে এতিয়া মাছখিনি ভালদৰে ভাজা হ'ল এতিয়া আমি কেৰাহিত তেল ঢালিলো এতিয়া তেল গৰম হ'ল এই গৰম তেলখিনিত আমি ধনিয়াৰ গুড়াখিনি দিলো আমি খুন্দি থৈছিলো আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট আদা আৰু কেঁচা জলকীয়াখিনি খুন্দি থৈছিলো সেইখিনি আমি ইয়াতে দি দিম এইখিনি দিয়া হোৱাৰ পিছত প্ৰায় আমি 15-20 মিনিট সময় আঞ্জাখিনি ভালদৰে উতলিব দিম হৈছে তৈয়াৰ হৈ উঠিছে ধুনীয়া কালাৰ আহিছে এইখিনি আজি আমি এতিয়া বনোৱা
আলু আলু ধনিয়া গুড়িয়ে বনা কসমাসৰ আঞ্জা প্ৰায় সম্পূৰ্ণ হৈ উঠিছে এতিয়া এখিনি আমি ধুনিয়াকে পৰিবেশন কৰিম আজি মই কসমাসৰ আলু দি বনা আঞ্জাখিনি ৰেডি হ'ল এতিয়া মই বেলেগ এটা বাচনত উলাই ললো আৰু সার্ভ কৰিব কাৰণে ৰেডি প্ৰায় ৰেডি আপোনালোকৰ যদি অতি সহজভাৱে ঘৰতে বনোৱা এই আঞ্জাখিনি ভাল লাগিছে আপোনালোকে নিশ্চয় বনাই খাব